খুবটাং বন্ধুসকল, এই ভাতগিলা গছজোপা দেখিছে? আমি পাণ লগাওঁ ইয়াত, আৰু পাণ লগোৱাই ভাতগিলা গছজোপা ডাঙৰ হৈ যায়। সৰুতে এটা অন্ধবিশ্বাস প্ৰচলিত আছে বুঢ়া মানুহবিলাকৰ মাজত, বুঢ়া মানুহবিলাক বুলি নকওঁ দেই, আমাৰ সমাজত বুকুত যদি ভাত লাগি ধৰে ভাত খাই থাকোঁতে, তেতিয়া ভাতগিলা গছজোপালৈ চাই দিলে বুকুত লগা ভাতটো গুচি যায় বুলি কয়। কিন্তু সেইটো কৰিবলৈ গ'লে আৰু পানী অকণ খাই নিদিলে বা পিঠিফালে ঢকিয়াই নিদিলে দিগদাৰী আছে, এইটো কৰিবলৈ নাযাব। জাষ্ট আমাৰ আইতাহঁতে কোৱা কথাটোৱে মই এইখিনিতে উনুকিয়াই থলোঁ। সেয়ে আগতে ইয়াৰ ভাতগিলা গুটিটো লাগি যেতিয়া সৰে, ফুলটো বৰ ধুনীয়া হয়, ডাঙৰ, আৰু ফুলটো বাদুলিও খায়। কিবা সোৱাদ পাইছেগৈ সিহঁতি, ইয়াত গুটি লাগে হৈ ইয়াকটো ফুলিবগৈ। আৰু এইটো একেবাৰে আগত যিটো এইজোপা কাটি পেলোৱা হৈছিলে, তাৰ মুখাটো পৰাই ওলাইছে, বহুত ডাঙৰ হয়, পাতবিলাক সৰি যায় ঠাণ্ডা দিনত। আৰু ইয়াৰ গুটিটো দীঘলীয়া নিচিনা হৈছে, সেই গুটিটো নি পেলাই ভিতৰত ধৰি দিয়ে। কেতিয়াবা ভিতৰত ভাত খাই থাকোঁতেও যদি বুকুত ভাত লাগি ধৰে, তেতিয়া সেই গুটিটোলৈ চাই দিলে বোলে ভাত লগাইটো যায়। ঠাণ্ডা দিনত এনেও বুকুত কেতিয়াবা ভাত লাগি ধৰে ন, তাতে মানুহৰ খোৱা খৰখেদা হ'লেও তেনেকুৱা হয়। আৰু ইয়াৰ কাষতে কেঁকাই কেঁকাই এজোপা নৰা বগৰী আছে, বহুত দিনৰ মূৰত নৰা বগৰী এটা দেখিছোঁ, সেইটো লাগিছে। এইটো দেখালো কেলৈ, আপুনি ইয়াক নৰা বগৰীজোপাৰ কথা কৈছোঁ, ইয়াক আপুনি মানে আপোনাৰ ফুলনি বাগিচাত লগাব পাৰে, বনচাই হিচাপত লগাব পাৰে, কাটি পেলাই টাবত লগোৱা নাই। আপোনালোকক জাষ্ট কথাটো দেখাই পেলাই এই কথাকেইটা ক'লোঁ, কেতিয়াবা নিজে কৰাৰ আগতে মানে ভিডিঅ'টো বনাই শ্বেয়াৰ কৰি দিছোঁ আপোনালোকৰ মাজলৈ। মই কৰিম চাগে লাহেকৈ কামটো, ইয়াক বনচাই বনোৱাৰ এতিয়ালৈকে কামটো কৰা নাই। বৰগছৰ হেজবিলাক, এইবিলাকৰ বনচাই বনাম বুলি ভাবি আছোঁ, আৰু এই প্ৰক্ৰিয়াটো লাহেকৈ আৰম্ভ কৰিম। আৰু আজি ভিডিঅ'টো ইমানখিনিলৈকে কৰিলোঁ, নাজানো ভিডিঅ'টো চাই কেনেকুৱা পায়, ভাল পাব বুলি আশা কৰিছোঁ। যদি ভাল পায় প্লিজ লাইক এটা দিব, কমেণ্ট এটা কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। এতিয়ালৈ আহোঁ, ধন্যবাদ।